Krishna Hankara Guru Hari हे कृपालु বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা ভাগৱত পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আপোনাক সেৱা জনাইছোঁ। আমাৰ আজি পাঠ আৰু পৰ্যালোচনা ভাগৱতৰ চতুৰ্থ স্কন্ধৰ আৰম্ভণিৰ পৰা। ভাগৱতৰ চতুৰ্থ স্কন্ধ পদবন্ধে নিবন্ধন কৰিছে জয়ৰাম প্ৰভুজনাই। জয়ৰাম প্ৰভুজনাই পদবন্ধে নিবন্ধন কৰা চতুৰ্থ স্কন্ধৰ আৰম্ভণিত বিদুৰ মৈত্ৰীৰ সংবাদ আৰু মনুৰ সন্তানসকলৰ বংশ পৰিচয়। আমি ভাগৱতৰ তৃতীয় স্কন্ধ সমাপ্ত কৰিলোঁ মাতৃ দেৱহূতি কপিল ভগৱানে ভক্তিৰ জ্ঞান দান কৰা আৰু কপিল ভগৱান লৱণ সমুদ্ৰৰ পাৰলৈ গৈ সাগৰে তেওঁক কৰা স্তুতি উপাসনা এই কথা আমি সাক্ষাৎ কৰি আমি ভাগৱতৰ চতুৰ্থ স্কন্ধ ভাগৱত ভগৱন্তৰ সোঁৱৰোঁ। ভাগৱত হ'ল ভগৱন্ত ঈশ্বৰৰ বাংময় মূৰ্তি। এই বাংময় মূৰ্তিৰ প্ৰতিটো স্কন্ধই ভগৱন্তৰ নিৰ্গুণ শৰীৰৰ ইটি ইটি অংগ। তেখেতে বাম উৰুত ধাৰণ কৰিছে ভাগৱতৰ চতুৰ্থ স্কন্ধত। এই চতুৰ্থ স্কন্ধৰ প্ৰথম আৰম্ভণি মনুৰ সন্তানসকলৰ বংশ পৰিচয়। জয় জয় দৈৱ কি নাম নানভন্ত বমা মহে সরজার শরণ হে অন্ত বেদ শিরু রত্ন গণে যাহা ক জ্ঞানী কর্মযোগী যাক নপাৱে ধিয়ানে মহা মহাপাপী যার নাম লইলে তরে ভক্ত হবে হৃদে যাক চিন্তে নিরন্তরে হে নয় কৃষ্ণর পদে করিন মস্কার বীর শিবু চতুর্থ স্কন ধর জগতৰ ঈশ্বৰ দুইবুকী নন্দন কৃষ্ণদেৱ ভগৱন্ত সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱ মহেশ্বৰ আদি পবিত্ৰ দেৱতাসকলে
চৰম সেৱা কৰে। এইজন ভগৱন্তক বেদৰ পৰমাৰ্থিক তত্ত্বস্বৰূপ বেদৰ শিৰু ৰত্নকণে তেওঁক উপাসনা কৰে। জ্ঞানী আৰু কৰ্মযোগী সেইসকলে ধ্যান কৰিও এইজন দৈৱকী নন্দনক সাক্ষাৎ কৰিব নোৱাৰে। যিজনৰ পৰম পবিত্ৰ নাম স্মৰণ কৰিলে মহাপাপী আৰু পাতকীসকলো তেওঁলোকৰ পাপৰ পৰা মুক্ত হ'ব পাৰে। যিজনক তেওঁৰ পৰম পবিত্ৰ ভকতসকলে হৃদয় কমলত চিন্তা কৰে, সেইজন পৰম পবিত্ৰ জগতৰ ঈশ্বৰ কৃষ্ণদেৱক ভাগৱত পদবন্ধে নিবন্ধন কৰা কবিজনা জয়ৰাম প্ৰভুৱে তেওঁ চৰণত প্ৰণাম জনাই ভাগৱতৰ চতুৰ্থ স্কন্ধৰ পদ নিবন্ধন কৰিবৰ কাৰণে সেৱা জনাইছে। হে নমো কৃষ্ণদেৱ মোক কৃপা কৰি অক, তোজো অনুগ্ৰহে আৰম ভৰসি ধিয়ক, ভাগৱত শাস্ত্ৰ এইটো অগাধ সাগৰ, অল্পমতি হুয়াও আশা কৰিছো ডাঙৰ, তোজো চৰণৰ যদি কৃপালে সপাও, তেবে তোজো গুণগণ বনাইবা কচাও। কৃপালু কবিয়ে জগতৰ ঈশ্বৰ কৃষ্ণদেৱক তেওঁৰ কৃপাৰ যোগেদিয়েই এই ভাগৱত পদবন্ধে নিবন্ধন কৰিবলৈ লোৱা কামটো যাতে সিদ্ধি হয়, যাতে সাধন হয়। এই ভাগৱত হ'ল অগাধ সমুদ্ৰস্বৰূপ গভীৰ শাস্ত্ৰ। এই শাস্ত্ৰৰ গভীৰতা সমুদ্ৰৰ গভীৰতাতকৈও বেছি। এই সমুদ্ৰৰ এই শাস্ত্ৰৰ দৰ্শনৰ উচ্চতা আকাশতকৈও বিশাল। সেইবাবে কবিয়ে এই শাস্ত্ৰৰ ওচৰত নিজকে অল্পমতি মহমতি আৰু সূক্ষ্ম বুলি অনুভৱ কৰি জগতৰ ঈশ্বৰ কৃষ্ণৰ যদিহে চৰণৰ আশীৰ্বাদ লাভ কৰিব পাৰে তেতিয়াহে তেওঁ গুণগান বৰ্ণনা কৰিবৰ কাৰণে তেওঁ আগবাঢ়িব পাৰিব বুলি পদৰ আৰম্ভণিতেই জানিবলৈ দিছে। হে সভাসদ সবে নবীবাণী, ৰচিবু কৃষ্ণৰ কথা জানিবা নজানি, অজেন মইনা ভাত সবে বচন ভাষ, সেইমতে মোৰ নিবি চাৰি গুণ ছয়, হে ৰাম যেন মইনা ভাত সবে বচন ভাষয়, অতাক শুনি সাধু সবে আনন্দ লভয়, অসিহি মতে মূৰণিবি চাৰি গুণ দুষ
হরি কথা শুনিছিত করিও সন্তোষ। হে চতুর্থ স্কন্ধৰ এক তিংশ অধ্যায়ত অবিসর্গ লক্ষণ নামে করিব বেকত। হে প্রথম অধ্যায় মনো কইনা বংশ ছয় পৃথকে পৃথকে তাক বর্ণিব নিশয়। ভাগৱতৰ দহটি লক্ষণ আছে। ভাগৱতৰ দ্বিতীয় স্কন্ধৰ সমাপ্তি এই দহটি লক্ষণ শুকদেৱ গুৰুজনাই পৰীক্ষিত শিষ্যক বিকত কৰিছে। প্ৰথম লক্ষণ হ'ল সৰ্গ আৰু দ্বিতীয় লক্ষণ হ'ল বিসৰ্গ। এই বিসৰ্গস্বৰূপ লক্ষণৰ যোগেদি জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ কৃপাৰ দৃষ্টিত এই প্ৰকৃতি ৰচনা হয়, তাকেই বিসৰ্গ নামৰ লক্ষণে প্ৰতিভাত কৰে। সেইবাবে প্ৰকৃতি আৰু পুৰুষ জগতৰ ঈশ্বৰৰ এক অভিন্ন ৰূপ। এই ৰূপক বিকত কৰিবৰ কাৰণে ভাগৱতৰ চতুৰ্থ স্কন্ধত মনুৰ সন্তানসকলৰ বংশ পৰিচয়েৰে ভাগৱতৰ দ্বিতীয় লক্ষণ বিসৰ্গৰে সৈতে চতুৰ্থ স্কন্ধ আৰম্ভ কৰিছে। হে ৰাম জাত যজ্ঞ ভগৱন্ত ভৈলাই অৱতাৰ অতাহা ককহিব আবে কৰিয়া বিস্তাৰ অবিদুৰৰ মত্যৰ সম্বাদ শোভন অ এক চিতে শুনিও ক সভাসদগণ। হে মৈত্ৰেয়ী অৱদতি শুনা বিদুৰ সুমতি হে স্বয়ম্ভুৱ মনো বংশ কহিব সম্প্ৰতি। হে শত ৰূপা নামে তান ভাজা সুচৰিতা অ তাতে মনো তিনি গতি জন্মাইলা দুহিতা। জগতৰ ঈশ্বৰ ভগৱন্ত যজ্ঞৰূপেৰে অৱতাৰ ধাৰণ কৰিছিলে। এই যজ্ঞ অৱতাৰ তেওঁ ধাৰণ কৰিছিলে কিয় আৰু কেনেদৰে আমাক বিস্তাৰকে পাছৰ পদতেই আমাক বিকত কৰিব। বিদুৰ আৰু মৈত্ৰেয়ৰ অন্তৰৰ শোভাবৰ্ধন কৰা এই পৰম পবিত্ৰ সংবাদ সভাসদক একচিত্তে শ্ৰৱণ কৰিবৰ কাৰণে কবিয়ে প্ৰাৰ্থনা জনাইছে। মৈত্ৰেয়স্বৰূপ গুৰুৱে বিদুৰস্বৰূপ মহামতীক কৈছে যে হে বিদুৰ সুমতি, মই তোমাক এতিয়া স্বয়ম্ভূৱ মনু বংশৰ যি কথা এই কথা মই তোমাক বিকত কৰিম। আৰু এই কথা বিকত কৰি কৈছে যে শতৰূপা নামেৰে স্বয়ম্ভূৱ মনুৰ যি সুচৰিত্ৰযুক্ত সুলক্ষণযুক্ত ভাৰ্যা আছিলে তেওঁ তিনিগৰাকী কন্যা জন্ম দিছিলে। হীৰাম আকুতি যে দেৱহতি পশুতি অপৰ আৰু দুই পুত্ৰ ভৈল পৰম সুন্দৰ। এ ভাৰ্যা সমেয়ালোচিয়া মনো
মহাসন্ত হে আকুতিক ৰুচি পৰজা প্ৰতীক দিলন্ত হে পাছে মনোৰুচি কব লীলা হেন বাক অতান গৰ্ভে পুত ভৈলে দিবাহা আমাক অহেন শুনি প্ৰজাপতি স্বীকাৰ কৰিলা অকুতি কলয়া নিজ গৃহক চলিলা হে পৰমতেজশিৰচি বিষ্ণু পৰায়ণ অকুতিক পায়ন দিত ভৈলা মন হে কৃপালু বৈষ্ণৱ সমস্ত, ভাগৱত হ'ল ভক্তিৰ গভীৰ সমুদ্ৰ, ভাগৱত হ'ল দৰ্শনৰ ভিতৰত শিৰোৰ আত্মা, ভাগৱত ভগৱন্তৰ পৰম পবিত্ৰ গভীৰ তত্ত্ব কথা কোনেও বুজি পোৱাটো সম্ভৱ নহয়। ভাগৱতে এফালে দৰ্শন কৰাই বাহ্যিক জগতৰ ঈশ্বৰৰ বিশ্বৰূপক, ভাগৱতে অন্যফালে দি দৰ্শন কৰাই আমাৰ দেহতত্ত্বৰ লগত থকা ক্ষুদ্ৰ ব্ৰহ্মৰ গভীৰ ৰূপক। সেইবাবেই ভাগৱতৰ প্ৰায়বোৰ কথাই বিশ্ব ব্ৰহ্মাণ্ডত আৰু আমাৰ দেহস্বৰূপ ক্ষুদ্ৰ ব্ৰহ্মাণ্ডত এই দুয়োটা বস্তুতে আমি সাক্ষাৎ কৰিব লাগিব। বাহ্যিক দিশেৰে যিখিনি কথা আমি বিশ্ব ব্ৰহ্মাণ্ডত দৰ্শন পাম, আন্তৰিক পৰমাৰ্থিক দৃষ্টিৰে সেইখিনি আমাৰ দেহ তত্ত্বত আমি ক্ষুদ্ৰ ব্ৰহ্মাণ্ডত আমি বিচাৰি পাব লাগিব। সেইবাবেই ভাগৱতৰ চতুৰ্থ স্কন্ধৰ আৰম্ভণিত আমাক দৰ্শন কৰোৱা ব্ৰহ্মাৰ পুত্ৰ স্বয়ম্ভূৱ মনু আৰু তেওঁৰ এই কন্যাস্বৰূপ শতৰূপা, পৰমাৰ্থিক দৃষ্টিনো এই দুই বস্তু কি? অৰ্থাৎ ব্ৰহ্মা মানে হ'ল ব্ৰহ্মতত্ত্বৰ ৰচনাকৰ্তা। জগতৰ ঈশ্বৰৰ ব্ৰহ্মতত্ত্ব বিশেষত্ব দুটা, এটা হ'ল ক্ষুদ্ৰ ব্ৰহ্ম আৰু এটা হ'ল বিৰাট ব্ৰহ্ম। এই বিৰাট ব্ৰহ্মৰূপেৰে ব্ৰহ্মাদেৱ হ'ল সৃষ্টিৰ ৰচক আৰু ক্ষুদ্ৰ ব্ৰহ্মৰূপেৰে মনু হ'ল তেওঁ মন আৰু শতৰূপা হ'ল ই মনৰ প্ৰকৃতি। সেইবাবেই মনৰ স্তৰক ভাগৱতে চৈধ্যটা বিশেষ ভাগত বিভক্ত কৰাই ব্ৰহ্মাৰ এদিনত অৰ্থাৎ এটা জীৱনত চৈধ্যজন মনুৰ ৰচনা কৰিছে। আমাৰ মনৰ শাখাবিলাক সদায় শত শত ভাগত বিভক্ত হৈ যায়, সেইটো কাৰণে মনক ধাৰণ কৰোঁতা আত্মা হ'ল এক বস্তু, মনক বিভক্ত কৰোঁতা মায়া হ'ল শত বস্তু। সেইবাবেই আত্মাৰ এক ৰূপক বুজাবৰ কাৰণে মনো এই আত্মাৰ ৰূপেৰে মনক বিভিন্ন শাখাত বিভক্ত কৰোঁতা শাখাই হ'ল শতৰূপা। মনু হ'ল পুৰুষ জীৱাত্মা, শতৰূপা হ'ল প্ৰকৃতি বহুধা বিভক্ত। এই মনু আৰু শতৰূপাৰ পৰম পবিত্ৰ সাধনাৰ বলত তেওঁলোকৰ মনৰ শতৰূপক তিনিৰূপ কৰিবলৈ সক্ষম হৈছিলে। এই তিনিৰূপৰ প্ৰকাশেই হ'ল তেওঁলোকৰ তিনিগৰাকী কন্যা। এই তিনিৰূপ কি? এই তিনিৰূপ হ'ল আকুতি, পশুতি আৰু দেৱহুতি। ভাগৱত ভগৱন্তৰ পৰম পবিত্ৰ দিব্য তত্ত্বকথনে ক্ষুদ্ৰ ব্ৰহ্মাণ্ড আৰু বৃহৎ ব্ৰহ্মাণ্ড এই দুই তত্ত্বক আমাক হৃদয়ংগম কৰিবৰ কাৰণে আমাক যেন আহ্বান জনাইছে। সেইবাবেই মনুস্বৰূপ মনক আমি এক চিত্ৰত যদি প্ৰৱেশ কৰাব পাৰোঁ, মনৰ এক বুদ্ধি, এক ভাৱনা, এক ঈশ্বৰত যদি কেনেবাকৈ প্ৰতিষ্ঠিত হয়, মনক এক কৰিবৰ কাৰণে আমাৰ প্ৰথম প্ৰয়োজন হ'ল সৎ কৰ্ম, সৎ চিন্তা আৰু সৎ ভাৱনা। এই কামখিনিক একেলগে কোৱা হয় যজ্ঞ বুলি। মনক স্থিৰ কৰিব পৰা কামটোকে কোৱা হয় সৎ কৰ্ম বুলি। সেইটো কাৰণেই প্ৰথম পুত্ৰৰ বৰ্ণনা দিছে যজ্ঞৰ। যজ্ঞ মানেই হ'ল আমাৰ জীৱন, যজ্ঞ মানেই হ'ল আমাৰ জীৱনৰ সৎচিন্তন, যজ্ঞ মানেই হ'ল আমাৰ জীৱনৰ সৎভাৱনা।
এই সমস্তবিলাকক বুজাবৰ কাৰণে ভাগৱত ভগৱন্তই ঋষি নামৰ প্ৰজাপতিলে আকুতি নামৰ যিগৰাকী কন্যা এই কন্যাগৰাকীক বিবাহ দিছে। আকুতি হ'ল প্ৰকৃতিৰ ৰূপ, ঋষি হ'ল পুৰুষৰ ৰূপ। পুৰুষ আৰু প্ৰকৃতিৰ এক বন্ধনত যি সৎকৰ্ম সম্পাদন হয় তাকে কোৱা হ'ল পুত্ৰস্বৰূপ যজ্ঞ বুলি। সেইবাবেই আকুতি আৰু পশুটিৰ প্ৰথমজন সন্তানৰ নাম ৰখা হ'ল যজ্ঞ। এই যজ্ঞৰূপেৰে জগতৰ ঈশ্বৰ বিষ্ণুৱে তেওঁলোকৰ গৰ্ভত স্থিতি লৈছিল। ভগৱন্ত পৰম পবিত্ৰ বিষ্ণু সৰ্বব্যাপ্ত সনাতন। প্ৰতিটো সৎকৰ্মত, সৎচিন্তনত আৰু সৎভাৱনাত ভগৱন্ত বিষ্ণু বাস কৰে। সেইবাবেই এই পৰম পবিত্ৰ মনৰ শত শত শাখাক তিনি ভাগ কৰি এভাগ সৎকৰ্মৰূপেৰে ৰচনা কৰিলে যাৰ নাম হ'ল যজ্ঞ। এই যজ্ঞই হ'ল আমাৰ জীৱন, এই যজ্ঞই হ'ল জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ আমাৰ প্ৰতি দান। হীৰাম আকুতি কপাই আনন দিত ভৈলা মন এটান গৰ্ভে কইনা পুত্ৰ দুগতি জন্মাইলা হে দেখি প্ৰজাপতিয়াতি হৰিষক পাইলা। আৰু তেওঁলোকৰ গৰ্ভত আকুতি আৰু ঋষি প্ৰজাপতিৰ গৰ্ভত এজন পুত্ৰ সন্তান জন্ম হ'ল যাৰ নাম হ'ল যজ্ঞ। আৰু দুগৰাকী কন্যা সন্তান জন্ম হ'ল, এগৰাকীৰ নাম হ'ল দক্ষিণা আৰু অন্যগৰাকীৰ নাম হ'ল দুগৰাকী কন্যা সন্তানৰ জন্ম হ'ল আৰু তাৰে প্ৰথমগৰাকীৰ নামেই হ'ল দক্ষিণা। হে নাম সাক্ষাতে লক্ষ্মীৰ অংশ গুণে নাহি সীমা হে যজ্ঞৰূপী স্বৰৰো আশ্চৰ্য মহিমা হে আকুতিৰ পুত্ৰ ভৈল হে মনু শুনিলন্ত হে মহাৰংগে পুত্ৰ চকী গৃহে আনিলন্ত হে পাছে যজ্ঞ দক্ষিণা কইন নাক বিহাইলন্ত অতান গৰ্ভে দাদশত নয় জন্মাইলন্ত। অৰ্থাৎ ঋষি প্ৰজাপতি আৰু আকুতিয়ে তেওঁলোকৰ কন্যা দক্ষিণাক ৰাখিলে আৰু মনুস্বৰূপ ককাকে তেওঁলোকৰ সন্তান হ'লেই, পুত্ৰ সন্তান হ'লেই তেওঁক দিব লাগিব বুলি কৈছিলে। আৰু এই পুত্ৰ সন্তান বিষ্ণুৰূপেৰে অহাত তেওঁলোকে যজ্ঞ নামৰ সন্তানক ডাঙৰ দীঘল কৰিলে। দুজন দুঠাইত, এঠাইত পুৰুষ, অন্য ঠাইত প্ৰকৃতি। সেইবাবেই এই পুৰুষ আৰু প্ৰকৃতিৰ মাজত একত্ৰ স্থাপনী কোৱা হ'ল বন্ধন, মনুহতৰ উপায়। যজ্ঞ আৰু দক্ষিণাক একত্ৰ কৰি ঈশ্বৰৰ পৰম পবিত্ৰ ৰূপক যেন তেওঁলোকে সাক্ষাৎ কৰিলে, এই যজ্ঞ আৰু দক্ষিণাৰ মাজৰ যি বন্ধন, এই বন্ধনকে কোৱা হ'ল বিবাহ বুলি। তেওঁলোকৰ মাজত বিবাহ হোৱাত তেওঁলোকে দ্বাদশ সন্তানৰ জন্ম দিলে। এই দ্বাদশ সন্তানৰ নাম এতিয়া আমাক বিকত কৰিব, ভাগৱতৰ দ্বাদশটা স্কন্ধ। জগতৰ ঈশ্বৰ কৃষ্ণৰ যিদৰে পৰম পবিত্ৰ দিব্য দেহৰ অংগ, ঠিক সেইদৰে দক্ষিণা আৰু যজ্ঞৰো যেন এই দ্বাদশজন সন্তান ভগৱন্তৰ এই দ্বাদশটি স্কন্ধৰ ৰূপ, দ্বাদশটি অংশৰ ৰূপ। এই কথাকেই যেন ভাগৱত ভগৱন্তই আমাক বিকত কৰিব বিচাৰিছে। হে ৰাম সন্তোষ প্ৰতোষ তোষ শান্তি ৰসপতি
ए भद्र ईद्र कवि विभु हे राम ता सम्बार नाम सय শুনিও সম্প্ৰতি এসন্তোষ পত্ৰোষতোষ শান্তি ৰসপতি এসন্তোষ পত্ৰোষতোষ শান্তি ৰসপতি অৰ্থাৎ প্ৰথম সন্তানকেইজনৰ নাম হ'ল সন্তোষ পত্ৰোষ তোষ শান্তি আৰু ইৰস্পতি হে ভদ্ৰ ইন্দ্ৰ কবি বিভু সুদে বৰচন অসান সমে ভৈলায়েহি দ্বাদশ নন্দন আৰু তেওঁলোকৰ বাকীকেইজন পুত্ৰ সন্তান হ'ল ভদ্ৰ ইন্দ্ৰ কবি বিভু সুদেৱ ৰোচন আৰু চাহন এই দ্বাদশজনেই যজ্ঞ আৰু দক্ষিণাৰ সন্তান হে ৰাম তুষিত নামত দেৱ তাৰা কেৱল অসায় ভুৱ মনন্তৰে এহি দেৱচয় অৰ্থাৎ স্বয়ম্ভূৱ মনুৰ যি মনন্তৰ এই মনন্তৰত এই দহজন পুত্ৰই আছিলে তুষিত নামৰ দেৱতা হে মৰি চাদিৰি সি যজ্ঞ ইন্দ্ৰ অৱতাৰ হে নানা কৰ্ম আচৰিলা ৰুচিৰ কুমাৰ আৰু কি হ'ল মৰিচি আদি ঋষি এই যজ্ঞস্বৰূপ ঈশ্বৰৰ অৱতাৰক ইন্দ্ৰৰূপেৰে তেওঁ খ্যাত হৈছিলে অৰ্থাৎ জগতৰ ঈশ্বৰ কৃষ্ণই গীতাৰ বিভূতি যুগত কৈছে যে হে অৰ্জুন বায়ুবিলাকৰ ভিতৰত তুমি মোক জানিবা মই এই মৰিচি বুলি অৰ্থাৎ এই মৰিচিৰূপী বায়ুৰ ইন্দ্ৰৰ যি ৰূপ এই ৰূপ স্বয়ম্ভূৱ মনুৰ দিনত যজ্ঞৰ সন্তান হৈ সমস্ত দৈৱিক কাৰ্য সম্পাদন কৰাইছিল হে ৰাম প্ৰিয় ব্ৰততান পাদ মনোৰনন্দন হে পুত পুত সমনিতে কৰিলা পালন প্ৰিয়পদ আৰু উত্তান পদ এই দুইজন মনুৰ পুত্ৰ আছিল আৰু এওঁলোকে নিজৰ পুত্ৰ কন্যা সমন্বিতে তেওঁলোকৰ নিজৰ নিজৰ কাৰ্য সম্পাদন কৰিছিলে অৰ্থাৎ স্বয়ম্ভূৱ মনুৰ তিনিগৰাকী কন্যা এগৰাকীৰ নাম হ'ল আকুতি আকুতিক বিবাহ দিয়া হ'ল ৰুচি নামৰ প্ৰজাপতিলৈ তেওঁলোকৰ পৰা সেই সময়ত তুষিত নামৰ বাৰজন দেৱতাৰ জন্ম হ'ল দেৱহূতিক বিবাহৰ কথা আমি আগতে পাই আহিলোঁ তৃতীয় স্কন্ধত দেৱহূতিক বিবাহ দিয়া হ'ল কৰ্দমস্বৰূপ ঋষিলে আৰু তেওঁৰ কন্যা আছিলে নগৰাকী আৰু তেওঁৰ পুত্ৰ হ'ল কপিল ভগৱান হে ৰাম মনু মনু পুত্ৰ ইন্দ্ৰ দেৱ মহাঋষি হে সমস্তে বিষ্ণুৰ অংশ সবে মহাজী দেৱহূতি কইনা কদৰ মত বিহা দিলা এটান্ত হতে নৱগতি কইনা জনমিলা সেহি সকলৰ বংশ তোমাৰ আগত
পপঞ্চিয়া কহো তাক শুনিও সাম্প্রত এ কলা নামে কইনা কম ঋষি বিহাই লন্ত এ কশ্যপ পূর্ণিমা দয়ি পুত্র জন্মাই লন্ত এ জগত ভরি লতাসম বার বংশ ছয় এসবে কথা প্রপন চিয়া কহিব নিশ্চয় অর্থাৎ মুৰিচি নামৰ প্ৰজাপতিলৈ কৰ্দমৰ কন্যা দেৱহুতীৰ কন্যা কলাক বিবাহ দিয়া হৈছিল আৰু তেওঁলোকৰ কশ্যপ আৰু পূর্ণিমা নামৰ দুটি পুত্ৰ জন্ম হৈছিল। ই কশ্যপ স্বৰূপ ঋষিৰ পৰাই পাছত বহুত সন্তানৰ জন্ম হৈ তেওঁলোকৰ বংশৰ জগত ভৰি পৰিছিল। হে নাম পূর্ণিমা ৰবিৰাজবি স্বগপুত দুই হে মহাগুণৱন্ত একো গুণে সমনুই আৰু কলা আৰু মুৰিচিৰ সন্তান যিজনৰ নাম আছিলে পূর্ণিমা এই পূর্ণিমাৰ দুজন পুত্ৰৰ জন্ম হৈছিলে। এজনৰ নাম হ'ল বিৰাজ আৰু অন্যজনৰ নাম হ'ল বিশ্বক। হে নাম দেৱকুলা নামে এক কন্যা জন্মাই লন্ত হে পূৰ্ব জনমত যিটো গংগাই আছিল আৰু তেওঁলোকৰ এগৰাকী কন্যা সন্তান হৈছিলে, নাম হ'ল দেৱকুলা। আৰু সেই দেৱীগৰাকী আগতে তেওঁ এই গংগা ৰূপেৰে খ্যাত আছিল। হে অনসূয়া কন্যায়ত্ৰী ঋষিয়ে বিহাইলা এ চন্দ্ৰদত্ত দুৰ্বাসাক তেহঁতে জন্মাইলা। ব্ৰহ্মাদেৱৰ চক্ষুৰ পৰা সৃষ্টি হোৱা যি উত্তি নামৰ মুনি, এই উত্তি নামৰ মুনিজনে বিবাহ কৰাইছিল কৰ্দমৰ কন্যা দেৱহুতীক, কৰ্দমৰ কন্যা অনসূয়াক। এই অনসূয়া আৰু দেৱহুতীৰ তিনিজন সন্তান জন্ম হৈছিল, এজনৰ নাম চন্দ, এজনৰ নাম দত্ত আৰু অন্যজনৰ নাম হ'ল দুৰ্বাসা। হে ৰাম ব্ৰহ্মা বিষ্ণু হৰয়ংসে তিনিও মহন্ত হে পৰম তেজসী হবে মহাজসৱন্ত। ব্ৰহ্মা বিষ্ণু আৰু হৰ এই তিনিজনৰ অংশৰ পৰাই তিনিজন সন্তান উত্তিমুনি আৰু অনসূয়াই জন্ম দিছিলে। জগতৰ ঈশ্বৰে ৰচনা কৰা ৰাজসিক, তামসিক আৰু সাত্বিক তিনি অহংকাৰৰ পৰা শুদ্ধ সাত্বিক তিনি পুত্ৰক যিজনে এই মৰ্ত্যলৈ নমাই আনিব পাৰে, এই ঋষিজনৰ নাম হ'ল অত্ৰী। এই দেৱী, তেওঁ ভাৰ্যাৰূপী দেৱীগৰাকীৰ নাম হ'ল অনসূয়া। অনসূয়া মানে হ'ল আমাৰ দেহ মন হৃদয়ত থকা সমস্ত অসূয়া অপিতৃ সমস্তখিনি চিহ্ন কৰিব পৰাৰ ব্যৱস্থা। অত্ৰী মানে হ'ল দিব্য সাধনা, জগতৰ ঈশ্বৰক চিন্তন, মনন আৰু ভাৱনাৰে সাক্ষাৎ কৰিব পৰাৰ ব্যৱস্থা। জগতৰ ঈশ্বৰে ৰচনা কৰা এই তিনি গুণাত্মক অহংকাৰক, জগতৰ ঈশ্বৰৰ এই তিনি গুণাত্মক মায়াক, জগতৰ ঈশ্বৰেনো কিয় ৰচনা কৰিছিল এই তত্ত্বক আমি কোনেও বুজিব নোৱাৰোঁ। অতিস্বৰূপ ঋষিয়ে অনসূয়া নামৰ ভাৰ্যাৰ লগত দিব্য তপস্যা সাধনেৰে জগতৰ ঈশ্বৰৰ তিনি অংশৰ পৰা তিনিটি পুত্ৰ সন্তান নমাই আনিলে। সেই কৃপালু বৈষ্ণৱ সমস্ত, আমাৰ আজি পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানৰ আমি ইমানতেই সামৰণিৰ সেৱা ধৰিছোঁ। ভাগৱতৰ চতুৰ্থ স্কন্ধৰ দ্বিতীয় ভাগ পাঠ আৰু পৰ্যালোচনাত পুত্ৰ লাভৰ বাবে উত্তিমুনিৰ তপস্যা, ইয়াৰ পৰা আমাৰ পাঠ অহাটি খণ্ডত আৰম্ভ হ'ব। এই কৃপালু বৈষ্ণৱ সমস্ত, ভাগৱতৰ চতুৰ্থ স্কন্ধৰ
প্ৰথম ভাগী পাঠৰ পাঠ আৰু পৰ্যালোচনাৰ আমি সমস্তকে সেৱা জনাই আমাৰ অনুষ্ঠান আজি আমি সামৰণি মাৰিছোঁ। অহৰি অ ৰাম, জয় গুৰু শংকৰ কৃষ্ণ।